হেল্ল' ফ্ৰেণ্ডছ, মই মৌচুমী। আজি আপোনালোকৰ মাজত মই পুনৰ আহিছোঁ এটা নতুন ৰিকুৱেষ্টেড ভিডিঅ' লৈ। আজিৰ ভিডিঅ'টোত মই আপোনালোকক কেনেকৈ 34 চাইজৰ ব্লাউজৰ লগত দীঘৰ হাতৰ কাটিংটো কৰিব পাৰি সেই বিষয়ে আজি মই আপোনালোকক দেখুৱাব বিচাৰিছোঁ। গতিকে আপোনালোকে যদি জানিব বিচাৰিছে ভিডিঅ'টো শেষলৈকে ভালকৈ চাব, আৰু ভিডিঅ'টো চাই ভাল লাগিলে লাইক আৰু কমেণ্ট নিশ্চয় কৰি দিব। চ' ফ্ৰেণ্ডছ, এতিয়া দেৰি নকৰি ভিডিঅ'টোলৈ আগবাঢ়ি যাওঁ আৰু চাওঁচোন নহয় কেনেকৈ আমি 34 চাইজৰ ব্লাউজৰ লগত দীঘল হাতৰ কাটিংটো কৰিব পাৰোঁ। এইটো চাওক ফ্ৰেণ্ডছ, ইয়াতে 34 চাইজৰ যিটো জোখমাখ লৈ ব্লাউজৰ কাটিং কৰা পদ্ধতি সেইটো মই আপোনালোকক দেখুৱাইছোঁ। আৰু এইটো মই গোটেইখিনি পেটাৰ্ণটো বনোৱাৰ পিছত এইকাৰণে মই দেখুৱাইছোঁ কাৰণ ইয়াৰে ওপৰত অলৰেডি ভিডিঅ' দিয়া হৈ গৈছে। গতিকে যিসকলে গম নাপায় তেওঁলোকে মোৰ এই ভিডিঅ'টো চালে গম পাই যাব, আৰু যিসকলে পুৰণি ভিউৱাৰ্ছ তেওঁলোকে গম পায় অলৰেডি মোৰ দিয়া হৈ গৈছে 32-40 চাইজৰলৈকে মই ব্লাউজৰ যিমানবোৰ কাটিঙৰ জোখমাখ আছে সেই গোটেইখিনি মই দেখুৱাই দিছোঁ। গতিকে আপোনালোকে যিসকলে চোৱা নাই সেই ভিডিঅ'বোৰ চাব পাৰে। আপোনালোকে অকল 34 নাপাব, 32-40 গোটেইখিনি জোখমাখ মোৰ দিয়া হৈ গৈছে। সেইকাৰণে মই ইয়াতে দেখুৱাই থকা নাই, আৰু বস্তুবোৰ একেই, জোখমাখ লোৱা পদ্ধতিবোৰ প্ৰায় একে, ক'ৰবাতহে চাইজ অনুসৰি ইফাল ইফাল হয়। সেইকাৰণে সেইবোৰ বস্তু মই বেলেগ বেলেগ কৰি ভিডিঅ'বোৰ বনাই দেখুৱাই দিছোঁ। গতিকে সেইকাৰণে ইয়াতে মই আৰু 34 চাইজৰ জোখবোৰ মই ইয়াতে দেখুৱা নাই। গোটেইখিনি হোৱাৰ পিছতহে মই ব্লাউজৰ যিটো পেটাৰ্ণ থাকে সেইটোহে মই আপোনালোকক দেখুৱাই দিছোঁ, কাৰণ একেই যিহেতু গতিকে বস্তুবোৰ জটিল কৰাৰ কোনো প্ৰয়োজন নাই বুলি মই ভাবোঁ। সেইটোৰ কাৰণে ইয়াতে মই আপোনালোকক সম্পূৰ্ণ হোৱাৰ পিছতহে পেটাৰ্ণটো মই দেখুৱাই দিছোঁ। গতিকে আপোনালোকে সেই ভিডিঅ'ত যিটো দেখুৱাইছোঁ জোখমাখ, আপোনালোকে নিজাকে বেলেগ ধৰণে তাতে মই ভালকৈ দেখুৱাই দিছোঁ কেনেকুৱাকৈ তেওঁলোকে জোখমাখবোৰ ল'ব। আৰু আপোনালোকৰ যদি ভিডিঅ'টো বিচাৰিবলৈ হয় তেনেহ'লে মই ওপৰত লিংক দি দিছোঁ, আপোনালোকে সেই লিংকত ক্লিক কৰিলে ভিডিঅ'টো পাই যাব, ঠিক আছে? গতিকে আপোনালোকে ব্লাউজটো সেইমতে কাটিং কৰি ল'ব। আৰু এতিয়া মই আপোনালোকক দীঘল হাতৰ ব্লাউজৰ জোখমাখৰ বিষয়ে এতিয়া আপোনালোকক মই কৈ আছোঁ। এইটো চাওক ফ্ৰেণ্ডছ, এইটো হৈছে ব্লাউজৰ দীঘল হাত, আৰু এই দীঘল হাতৰ বিষয়ে অলৰেডি আগতে ৰিকুৱেষ্ট আহিছিলে। সেইটোৰ কাৰণে মই আপোনালোকক এই ব্লাউজৰ দীঘল হাতৰ যিটো পেটাৰ্ণ সেইটো মই আপোনালোকক দেখুৱাই দিছোঁ। জোখমাখ লোৱা পদ্ধতি একে, গতিকে চাইজৰ লগত সেইটো কোনো মেটাৰ নকৰে। ব্লাউজৰ চাইজ যিয়ে নহওক কিয়, যিখিনি মই দেখুৱাইছোঁ ইয়াতে জোখমাখবোৰ সেই একে হয়, আৰু ইয়াৰো ভিডিঅ' দিয়া হৈ গৈছে আগতে। গতিকে স্ক্ৰীণত মই দেখুৱাই দিছোঁ কোনটো হয় ভিডিঅ'টো। আৰু যদি আপোনালোকে লিংকটো বিচাৰিছে তেনেহ'লে মই ওপৰত দেখুৱাই দিছোঁ, এই লিংকটোত আপোনালোকে ক্লিক কৰিলে এই দীঘল হাতৰ ব্লাউজৰ যিটো জোখমাখৰ লোৱা পদ্ধতি আৰু কাটিং কৰা পদ্ধতি সেইটো আপোনালোকে দেখিবলৈ পাব। গতিকে আপোনালোকে ভিডিঅ'টো ক্লিক কৰিলে গম পাই যাব, ঠিক আছে? আৰু এতিয়া গোটেইখিনি যিহেতু একে, সেইকাৰণে মই দিয়াৰ প্ৰয়োজন নাভাবিলোঁ, কাৰণ বস্তুবোৰ আকৌ বেলেগ ধৰণে জোখমাখ লৈ জটিল কৰাৰ কোনো প্ৰয়োজন নাই, একেই হয় যিহেতু। সেইকাৰণে মই আৰু সেইবোৰ জটিল কৰি থকা নাই। গতিকে আপোনালোকক ভিডিঅ'ৰ মাধ্যমেদি সেই কথাখিনি বুজাবলৈ চেষ্টা কৰিছোঁ। গতিকে যেনেকৈ দেখুৱাইছোঁ মই ভিডিঅ'বোৰৰ জোখমাখবোৰ সেইমতে আপোনালোকে ল'ব। আৰু তাৰ উপৰিও যদি বেলেগ ভিডিঅ' বিচাৰিছে তেনেহ'লে মোৰ চেনেলত আছে বহুতকেইটা ভিডিঅ' আছে, আপোনালোকে ভিডিঅ'বোৰ চাই চাই যাব, তাতে গোটেইখিনি বিষয়ৰ ওপৰত আপোনালোকে ভিডিঅ'বোৰ পাব। আৰু ভৱিষ্যত দিনতো মই দিবলৈ আপোনালোকক চেষ্টা কৰিম। ইয়াৰ উপৰিও যদি আপোনালোকৰ কিবা ৰিকুৱেষ্ট আছে মোক ক'ব পাৰে, মই আপোনালোকৰ ৰিকুৱেষ্টৰ ওপৰত ভিডিঅ' বনাবলৈ মই চেষ্টা কৰিম, আৰু যিমানখিনি পাৰোঁ আপোনালোকৰ যিবিলাক অসুবিধা আছে সেইবোৰ ভিডিঅ'ৰ মাধ্যমেদি ছল্ভ কৰিবলৈ মই চেষ্টা কৰিম। গতিকে আজিৰ ভিডিঅ'টোত মোৰ দেখুৱাবলগীয়া এইখিনিয়ে আছিলে। যদি আপোনালোকে কিবা বুজাত অসুবিধা পাইছে তেনেহ'লে মোক কমেণ্টছ কৰি আপোনালোকে মোক সুধিব পাৰে, মই নিশ্চয় আপোনালোকক এনচাৰ দিম। গতিকে নতুন এটা ভিডিঅ' লৈ আপোনালোকৰ মাজত মই আহিম। আৰু ইয়াৰে যিটো চিলাই কৰা পদ্ধতি দীঘল হাতৰ সেইটো অলপ বেলেগ ধৰণে চিলাই কৰিব লাগিব, তাৰো ওপৰত মোৰ ৰিকুৱেষ্ট আহি আছে। গতিকে অতি সোনকালে মই দীঘল হাতৰ যিটো চিলাই কৰা পদ্ধতি সেইটো দিবলৈ মই চেষ্টা কৰিম। গতিকে নতুন ভিডিঅ' লৈ আপোনালোকৰ মাজত মই আহিম। আজিৰ ভিডিঅ'টোত মোৰ দেখুৱাবলগীয়া এইখিনিয়ে আছিলে। গতিকে আজি ভিডিঅ'টো মই ইয়াতে সামৰিলোঁ। ধন্যবাদ।